Hello everyone, welcome back to my channel guys. So আজি মই একদম serious video ta banam, no funny video. So guys আজি মই এটা recipe banam, recipe no recipe no are moi recipe dim mane moi eta soup banam, soup মানে জুল বনাম তো হেতু মানে একচুয়ালি আমি তো সদাই ন soup যেতিয়া পাউডার ল তেতিয়া মই এগাল ধানো যাতে মানে বহুত বেছি গ্রেভি হয় তো মই আজি 1 চামুচ দিয়ে বনাম তো চলো तो गाइस सूपत बहुते माने नूडल्स सूप खाय बहुत ভাল পায় তো মই আজি नूडल्स এড কৰিম বাট नूडल्स তো এনেকুৱা নহয় যে বইল কৰি ডাইৰেক্ট এড মই দেখুৱাই আছো মানে মোৰ ট্ৰিক এনেকে ভিডিওমান তেল লৈ লওঁ অলপ বেছি নহয় অকমান দেখাকো দেখাই নাই সেকেন্ড দেখিছে তেলখিনি গৰম হ'বলৈ দিও আৰু তাৰ পিছত বনাই আছো শেফ মই নহয় শেফ মই জাস্ট এটো এক্সপেৰিমেন্ট বনাইছো এক্সপেৰিমেন্ট কৰিছো কিবা মই মানে জি দি কৈ দিও আৰু মানে দিম বেছি নহয় বেছি অলপ দিম কজ মই সু বেছিকে ৰাখিব বিচাৰিছো দুজন মানুহৰ হিচাপতে বনাইছো টেষ্ট মেকাৰ আছে নুডলছটো তো সেইটো মই দি দিছো অকমান দুজন মানুহৰ জুখত বনাইছো মানে বহুত লাগিছে দেখাত কাজ আমি খাওঁৱে বেছি ফুড ইজ লাভ গাইস এই সুপটোৰ ৰাজ হৈছে কৰ্ন ফ্লাৱাৰ আৰু পেপাৰ জালুক আৰু জালুকটোৰ মানে টেষ্টটো না বহুত কিবা ভাল লাগে মানে বহুত ভাল লাগে আই লাভ মানে মই বহুত ভাল পাওঁ সুপটো যদি বেছি জালুক দিয়া থাকে আই লাভ জলকীয়া নালাগে আৰু মইতো জুখি মইতো আন্দাজ মানে দি আছো লাইক 2 স্পুন 1.5 স্পুন মই কৰ্ন ফ্লাৱাৰ লৈছো মই 1.5 স্পুন লৈছো আৰু মই এইটো পানী লগত এনেকৈ গুলি ল'ম ভালকৈ গুলি ল'ব এইটো মই এইখিনি থৈ দিছোঁ এতিয়া মই চুপ এড কৰিম এইটো নৰৰ চুপ হয় তো মানে আমি কি কৰোঁ যে এগাল দিওঁ তো যাতে মানে বেছি ডাঠ হয় খাবলৈ বাট মইতো বহুত মানে হোষ্টেলত যেতিয়া থাকোঁ ন তো মানে 55 ৰুপিজৰ পেকেটটো মানে মোৰ কাৰণে বহুত দামী আৰু মানে শেষে হৈ যায় দুবাৰ খালে তো সেইকাৰণে অকণ ট্ৰিক ইউজ কৰিব লাগে মানে তেতিয়া হোষ্টেলত থাকিলেতো ইলেক্ট্ৰিক কেটল থাকে তো তেনেকৈ বনাওঁ তো এইটো মানে এক্সপেৰিমেণ্টটো ট্ৰাই কৰিব লাগিব আৰু So guys, मैं 1 spoon लूँ।
चाहिए तो मिहि मिहि के मैं स्लाइस কৰি লম মই বেছিকে নিদু মই মানি দিম salt add কৰিবই লাগিব কাৰণ ইমানখিনি পানী মিলাইছো নহলে খাবলৈ একদম লাগিব আৰু গাইস মই লগতে অকমান স্লাইড আধা চামুচ মই চেনি দিম যাতে মানে সুইট কৰ্ন অকন ফিল হয় মানে যোনে যিমান জ্বলা খাব পাৰে মানে হেতু হিচাপত ললে হ'ল মই যিমান খাম আৰু মই হেতু হিচাপতে দিম মই ইমান কৰি দি আছো আৰু লাষ্ট और फाइनल इंग्रेडिएंट कॉर्नफ्लावर मैं ये कॉर्नफ्लावर ऐड करें तो ये धनिया दिया सो मैं धनिया दिले आरो टेस्टी হয় খাবলে তো মই ধনিয়াও দি দিও অকমান কাটি পেলাই আৰু লাষ্টত আৰু এটা ইনগ্ৰেডিয়েন্ট দিবলে আছে ওচৰৰ পৰা দেখাব লাগে দেই আৰু ইমানখিনি লৈকে বনাইছো লুক সো টেস্টি মই আৰু আমাৰ নুডলছ খিনি যে আছিলে ইয়াত মই ইয়াত দি দিম last ingredient होइसे common butter इमान common butter हो जाबो तो আমি এটা টেস্ট কৰি চাও কিনুকুৱা হৈছে তাৰপৰ মই ফ্ৰাইড নুডলছ খিনি যে আছিল মই দিছো তো মই হেতু লগত ট্ৰাই কৰি চাও মানে একদম ক্ৰাঞ্চি ফ্লেভাৰ আহিছে মানে ভাল লাগিছে খাই অলপ জ্বলা মিঠা নিমখীয়া সব ফ্লেভাৰ আছে আৰু ধনিয়া পাতটো কাৰণে বহুত টেস্টি লাগিছে খাই soup powder di egal soup keneke banabo lage trick so thank you guys for watching my video jodi video to bhal lagise tenahole like subscribe aru comment korte na paribo love you aru eto soup try koribo aru eto hostelers lage try koribo pare electric kettle he মানে নুডলস তো নহলে হৈ যায় বাট soup খিনি তো হৈ যায় ন